निष्ठा साहस निष्ठार सफलतार प्रेरणा मंत्र। বিশেষভাৱে সক্ষম নিষ্ঠা এগৰাকী সাহসী যোদ্ধা। হুৱেন দেয়াৰ ইজ এ উইল দেয়াৰ ইজ এ ৱে নিষ্ঠাৰ দৃঢ় বিশ্বাস। একাগ্ৰতা সাহস দৃঢ়তা থাকিলে যে জীৱনত সকলো সম্ভৱ তাৰে উৎকৃষ্ট উপমা এইগৰাকী বিশেষভাৱে সক্ষম প্ৰতিভাৰ আকৰ সুন্দৰী নিষ্ঠা দুদেজা। জীৱনৰ বহু কঠিন প্ৰত্যাহ্বান নেওচিও মেধাৱী নিষ্ঠাই সাহসেৰে জীৱনৰ বাট বুলিছে। সৌন্দৰ্যৰ জগতত শিখৰ চুমাৰ হেঁপাহ সুন্দৰী নিষ্ঠাৰ। 2018 বৰ্ষত মিছ দ্বীপ এছিয়াৰ সন্মান নিষ্ঠালৈ, তদুপৰি নিষ্ঠাই জিনিছে মিছ দ্বীপ ইণ্ডিয়াৰ সন্মান। ৱৰ্ল্ড বিউটি পিজেণ্টত অংশগ্ৰহণ কৰা নিষ্ঠা হৈছে প্ৰথমগৰাকী দিব্যাংগ সুন্দৰী। নিষ্ঠাই এগৰাকী টেনিছ খেলুৱৈও। ইয়েৰ চলিউশ্যনৰ এক অনুষ্ঠানৰ বাবে গুৱাহাটীত উপস্থিত নিষ্ঠা। শাৰীৰিক প্ৰতিবন্ধকতা সফলতাৰ হেঙাৰ হ'ব নোৱাৰে আৰু তাৰেই উৎকৃষ্ট নিদৰ্শন দাঙি ধৰিছে এগৰাকী বিশেষভাৱে সক্ষম যুৱতী। আৰু সেইগৰাকী হৈছে মিছ দ্বীপ এছিয়া 2018 নিষ্ঠা দিদোজা। দিব্যাংগসকললৈ কি আহ্বান নিষ্ঠাৰ? সোণালী শৈশৱ গুৱাহাটীত কটোৱা নিষ্ঠাৰ আছে বহু মধুৰ মিঠা স্মৃতি। জীৱনৰ বাটত নিষ্ঠাৰ অন্যতম অনুপ্ৰেৰণা আদৰ্শ পিতৃ মাতৃ। ভিডিঅ' জাৰ্ণেলিষ্ট আজাহাৰৰ সহযোগত পল্লৱী বৰা, ৰিপৰ্ট প্ৰাগ নিউজ।